আমি ইতিমধ্যে প্ৰিভিয়াছ ভিডিঅ'ত ভাৰতবৰ্ষৰ ৰিভাৰ ছিষ্টেম ইলাং দুটা ভাগত ভাগ কৰি পিনে ষ্টাডি কৰিছিলোঁ। যদিহে আমি ধৰি লওঁ যে এইখন ভাৰতবৰ্ষৰ মেপ, তেতিয়াহ'লে আমি ভাৰতবৰ্ষৰ ৰিভাৰ ছিষ্টেমবিলাকক এই হিমালয়ান ৰিভাৰ ছিষ্টেম আৰু এই পেনিনচুলাৰ ৰিভাৰ ছিষ্টেম আমি এই দুটা ভাগত ভাগ কৰি পিনে ষ্টাডি কৰিছিলোঁ। আকৌ আমি পেনিনচুলাৰ ৰিভাৰ ছিষ্টেমক দুটা ভাগত ভাগ কৰিছিলোঁ যে ইষ্ট ফ্লয়িং আৰু ৱেষ্ট ফ্লয়িং। গতিকে আমি আজি এই হিমালয়ান ৰিভাৰ্চ আৰু এই পেনিনচুলাৰ ৰিভাৰ্চ এই গোটেই ৰিভাৰ ছিষ্টেম দুটাৰ মাজত ডিফাৰেঞ্চখিনি চাম। গতিকে এই হিমালয়ান ৰিভাৰবিলাক আৰু পেনিনচুলাৰ ৰিভাৰবিলাকৰ মাজতনো কেনেকুৱা ধৰণৰ পাৰ্থক্য আছে বা কেনেধৰণে তেওঁলোকে ডিফাৰ কৰে বা এটা আনটোৰ লগত কেনেধৰণে অমিল, এই গোটেইখিনি কথা আমি আলোচনা কৰিম। খুব বেছি দৰকাৰী কথা, আমাক বিভিন্ন ধৰণৰ এক্সামত আমাক ষ্টেটমেণ্টি সুধিব পাৰে যে আমাৰ ৱেষ্টাৰ্ণ বা আমাৰ যোনটো হিমালয়ান আৰু বা পেনিনচুলাৰ ৰিভাৰৰ ক্ষেত্ৰত এই অমুক ষ্টেটমেণ্টকেইটা কাৰেক্ট হয়নে নহয় আমাক বাচিব দিব পাৰে যদি আমাক জিঅ'গ্ৰাফি ৰিলেটেড আমাৰ এক্সাম থাকে। গতিকে আমি এনেও এই ৰিজনটোৰ, পেনিনচুলাৰ ৰিজনটোৰ আৰু আমাৰ হিমালয়ান ৰিজনটোৰ নদীকেইটাৰ পাৰ্থক্যটো আমি জনাটো খুব বেছি দৰকাৰ। গতিকে আমি ভাৰতবৰ্ষৰ মেপ এখন এনেই থুলমূলকেই আমি এইখন ভাৰতবৰ্ষৰ মেপ বুলি পিনে আমি ভাবি ল'লোঁ এইখন। গতিকে এই ৰিজনটোত থকা আমি নদীখিনিক হিমালয়ান ৰিভাৰ বুলি আগতে কৈছোঁ আৰু এই ৰিজনটোৰ নদীখিনিক আমি পেনিনচুলাৰ ৰিভাৰ বুলি কৈছিলোঁ। গতিকে আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু পেনিনচুলাৰ আৰু হিমালয়ান ৰিভাৰৰ পাৰ্থক্যকেইটা আমি আলোচনা কৰোঁ। গতিকে আমি ইয়াত দেখি আছোঁ যে আমাৰ ইয়াত কিছু তথ্য দিয়া আছে আমাৰ পেনিনচুলাৰ ৰিভাৰ আৰু হিমালয়ান ৰিভাৰ ছিষ্টেমৰ। গতিকে ইয়াত দিয়া আছে ডিফাৰেঞ্চ বিটুইন হিমালয়ান ৰিভাৰ ছিষ্টেম আকৌ পেনিনচুলাৰ ৰিভাৰ ছিষ্টেম। গতিকে আমি হিমালয়ান ৰিভাৰ ছিষ্টেম আৰু পেনিনচুলাৰ ৰিভাৰ ছিষ্টেম ভাৰতবৰ্ষৰ কোন দুটা অংশত আমি কওঁ সেই কথাখিনি আমি ইতিমধ্যে আলোচনা কৰিলোঁ। গতিকে আহক আমি তথ্যখিনি এবাৰ চাই লওঁ। প্ৰথমতে দিয়া আছে হিমালয়ান ৰিভাৰ্চ হেভ লাৰ্জ বেচিন এণ্ড কেটচমেণ্ট এৰিয়াজ বাট দ্য পেনিনচুলাৰ ৰিভাৰ হেভ স্মল বেচিন এণ্ড কেটচমেণ্ট এৰিয়াজ। গতিকে ইয়াত দুটা ৱৰ্ড দিয়া আছে, এই বেচিন আৰু এই কেটচমেণ্ট, এই দুটা ৱৰ্ড আমি ভালদৰে বুজি পাব লাগিব। গতিকে বেচিন এৰিয়া বুলি কাক কৈছিলোঁ, আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ যে আমাৰ নদী এখন বৈ আহোঁতে ইয়াৰ বিভিন্ন ধৰণৰ ট্ৰিবিউটাৰী থাকে বা ইয়াত কণ্ট্ৰিবিউট কৰা আৰু সৰু সৰু নদী কিছুমান থাকে। গতিকে এই নদীখনে পানী কঢ়িয়াই আনে, এই ট্ৰিবিউটাৰীবিলাকেও কিছুমান ষ্ট্ৰীমৰ পৰা ওলাই আহি পানী কঢ়িয়াই আনি এই মেইন নদীখনত কণ্ট্ৰিবিউট কৰে। গতিকে এই ৰিভাৰখনে এই গোটেই এৰিয়াটোৰ লগত কানেক্ট হৈ পেলাই এই গোটেই এৰিয়াটোত ইয়াৰ পানীৰে ডিষ্ট্ৰিবিউশ্যন কৰে আৰু এই গোটেই এৰিয়াটো এই নদীখনৰ ওপৰত ডিপেণ্ড কৰি পিনে পানীৰ যোনটো ফ্ল' হয় বা পানীৰ যিখিনি যোগান আমাৰ এই ৰিজনটোত এই নদীখনৰ এটা আমি বেচিন এৰিয়া বুলি ক'ম। গতিকে এই নদীখনৰ থ্ৰু ইটছ ট্ৰিবিউটাৰিজ এণ্ড ডিষ্ট্ৰিবিউটাৰিজ বা এই নদীখনে মেইন যোনটো আমাৰ ফ্ল' হয় সেই গোটেই এৰিয়াটোত যিখিনি ৰিজন কাভাৰ কৰে সেই গোটেই ৰিজনখিনিক আমি একেলগে ক'ম সেই ৰিভাৰটোৰ বেচিন এৰিয়া বা বেচিন ছিষ্টেম। গতিকে গংগা আমি যদি ধৰি লওঁ, গংগা ৰিভাৰখন এনেকৈ ওলাই আহি ৱেষ্ট বেংগলত পৰিছে, তেতিয়াহ'লে আমি এই গোটেই ৰিজনটো ইয়াৰ ট্ৰিবিউটাৰী ডিষ্ট্ৰিবিউটাৰী এই গোটেইবিলাক লগ লাগি এই গোটেই এৰিয়াটো আমি গংগা ৰিভাৰৰ বেচিন এৰিয়া বুলি ক'ম। তাৰপাছত আমি বেচিন এৰিয়াটো ইতিমধ্যে আলোচনা কৰিলোঁ যে আমি গংগা ৰিজনৰ এই গংগা নদীখনৰ এই ডিষ্ট্ৰিবিউটাৰী ট্ৰিবিউটাৰীৰ লগত লগ লাগি এই গোটেই ৰিজনটোত যিখিনি এৰিয়াত ই পানী ডিষ্ট্ৰিবিউট কৰে এই গোটেই এই নদীখনৰ পৰা ইনফ্লুয়েঞ্চ হৈ থকা গোটেই ৰিজনটোক আমি এই নদীখনৰ বেচিন এৰিয়া বুলি কওঁ। তাৰপাছত আমাৰ আকৌ এটা ৱৰ্ড দিয়া আছিলে যে কেটচমেণ্ট, এই কেটচমেণ্ট এৰিয়া বুলি আমি কাক কওঁ, ইয়াত দিয়া আছিলে যে কেটচমেণ্ট এৰিয়া আছে, ইয়াত দিয়া আছে কেটচমেণ্ট স্মল আৰু ডাঙৰ কেটচমেণ্ট এৰিয়া। গতিকে আমি যদি ধৰি লওঁ হিমালয়ান ৰিভাৰ্চবিলাক, গতিকে হিমালয়খন এনেধৰণে বহুত পৰ্বত পাহাৰেৰে আবৃত হৈ আছে, গতিকে হিমালয়ান নদী এখন যদি এনেকৈ বৈ আহে তেতিয়াহ'লে ইয়াৰ পানীৰ চ'ৰ্চটো বিভিন্ন ধৰণৰ এই ৰিজনটোৰ পৰা পাব এই বিভিন্ন ধৰণৰ ইয়াৰ লেক বা পণ্ড, যিবিলাক পুখুৰী থাকিব বা যিবিলাক খাল বিল থাকিব এই গোটেই ৰিজনটোত, এই ৰিজনবিলাকত পানী পৰি বা ইয়াৰ বৰফৰ পৰা পানী আহি এই ৰিজনবিলাকত জমা হ'ব। গতিকে যেতিয়া এটা ৰিজনৰ পৰা পানী আহি কোনো ধৰণৰ লেক বা খাল বিলত জমা হয় গতিকে এই ৰিজনটোক য'ৰ য'ৰ পৰা পানী আহি ইয়াত জমা হ'ব এই গোটেই ৰিজনটোক আমি কেটচমেণ্ট এৰিয়া বুলি কওঁ। গতিকে ইয়াত দিয়া আছে যে পেনিনচুলাৰ ৰিভাৰবিলাকৰ স্মল কেটচমেণ্ট এৰিয়া। গতিকে পেনিনচুলাৰ ৰিভাৰৰ যোনটো আমাৰ শ্লপি ষ্ট্ৰাকচাৰ সেইটো ৱেষ্টাৰ্ণৰ ফালে বা এই ইষ্টাৰ্ণ ফালে যদি বেছিকৈ ৰিভাৰ ফ্ল' কৰে তাৰমানে ই ৱেষ্ট ইষ্টাৰ্ণ ফালে ইয়াৰ শ্লপ আৰু সি যদি ইষ্ট, গতিকে আমাক কোৱা হৈছে যে পেনিনচুলাৰ ৰিভাৰ ছিষ্টেমৰ যোনটো কেটচমেণ্ট এৰিয়া সেইটো কম্পেৰেটিভলি স্মল যোনটো আমাৰ হিমালয়ান ৰিভাৰ ছিষ্টেমতকৈ। গতিকে আমাৰ পেনিনচুলাৰ ৰিভাৰখন যদি ৱেষ্টৰ ফালে এনেকৈ বৈ গৈছে তেতিয়াহ'লে এই আশে পাশে থকা ৰিজনটোত য'ত বৰষুণ পৰিব এই বৰষুণৰ পানী আহি যেতিয়া এই নদীখনত পৰিব বা ইয়াৰ খাল বিলত জমা হ'ব, গতিকে এই যোনটো ৰিজনৰ পৰা পানী আহি ইয়াত জমা হয় সেই গোটেই ৰিজনটোক আমি ইয়াৰ কেটচমেণ্ট এৰিয়া বুলি কওঁ। গতিকে আমি কেটচমেণ্ট এৰিয়া আৰু বেচিন এৰিয়া আমি
ওয়ার্ড দুটার মিনিং আমি চাই ললো। গতিকে দিয়া আছে হিমালয়ান রিভার্স হ্যাভ লার্জ বেসিন এন্ড কেচমেন এরিয়াজ বাট, গতিকে হিমালয়ান রিভার বিলাকৰ বেসিন এরিয়া আর কেচমেন এরিয়া বিলাক লার্জ হয়। তারপর বাট দ্য পেনিনসুলার রিভার্স হ্যাভ স্মল বেসিনস এন্ড বেসিন এন্ড কেচমেন এরিয়াজ, গতিকে পেনিনসুলার রিভার বিলাকৰ স্মল বেসিন এরিয়াটো স্মল হয় আর কেচমেন এরিয়াটো স্মল হয়, গতিকে দিস ইজ দ্য মেজর ডিফারেন্স। তারপর নেক্সট দিয়া আছে হিমালয়ান রিভার্স আর দ্য এক্সাম্পলস অফ এন্টিসিডেন্ট রিভার বাট দ্য পেনিনসুলার রিভার্স আর দ্য এক্সাম্পলস অফ কনসিকুয়েন্ট রিভার্স, গতিকে এন্টিসিডেন্ট আর কনসিকুয়েন্ট রিভার্স আমি এই ওয়ার্ড দুটার মিনিং বুঝব লাগবে। যদি আমাক কোৱা হয় যে হিমালয়ান রিভার্স খন তেথি সাগৰ বা তেথি সাগৰটো আমাৰ মাৰ্জ হৈ পিনে আমাৰ হিমালয়ান ৰিভাৰখন ফৰ্ম হৈছে, এই হিমালয়ান আমাৰ আগতে কোৱা হৈছিল যে এনেকৈ এখন তেথি সাগৰ আছিলে, তাৰপাছত এই যোনটো কণ্টিনেণ্ট মুভ হয় ই কম্প্ৰেছ হৈ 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 এনেকৈ উঠি গৈ গৈ হিমালয়ান আমাৰ মাউণ্টেইনখন ফৰ্ম হৈছে। গতিকে এই এণ্টিচিডেণ্ট মানে হ'ল এই হিমালয়ান ৰিভাৰ্ছখিনি এই হিমালয়ান মাউণ্টেইনছখিনি ফৰ্ম হোৱাৰ আগৰে পৰাই উপস্থিত আছিলে, গতিকে যোনটো বস্তু আগৰে পৰাই উপস্থিত থাকে সেনেকুৱা এটা বস্তুক আমি এণ্টিচিডেণ্ট বুলি ৱৰ্ডটোৰে বুজাওঁ। গতিকে ইয়াত দি আছে হিমালয়ান ৰিভাৰ্ছ আৰু এটা এক্সাম্পল চাওক এণ্টিচিডেণ্ট ৰিভাৰ, গতিকে হিমালয়ান ৰিভাৰ্ছবিলাক আগৰে পৰাই উপস্থিত আছিলে। তাৰপাছত দিয়া আছে কিন্তু পেনিনচুলাৰ ৰিভাৰ্ছ আৰু এটা এক্সাম্পল চাওক কনচিকুৱেণ্ট ৰিভাৰ্ছ, গতিকে পেনিনচুলাৰ ৰিভাৰ্ছবিলাক কনচিকুৱেণ্ট ৰিভাৰ্ছ, গতিকে ই মেজৰ ইয়াৰ ফ্ল' কৰাৰ ইয়াৰ মেজৰ কাৰণ হ'ল যে ই যদি ৱেষ্টৰ ফালে ফ্ল' কৰে তেনেহ'লে ইয়াৰ যোনটো টপ'গ্ৰাফিৰ ষ্ট্ৰাকচাৰ আছে, টপ'গ্ৰাফি মানে ইয়াৰ মাটিৰ যোনটো গঠন আছে বা ইয়াৰ যোনটো ভূপ্ৰাকৃতিক গঠন আছে, ইটো ৱেষ্টৰ ফালে শ্লপী আকাৰৰ বা সেনে এঢলীয়া, সেইকাৰণে ইয়াত থকা পানীখিনি নদী আকাৰে বৈ আহে বা ইষ্টৰ ফালে যদি ফ্ল' কৰে পেনিনচুলাৰ ৰিভাৰবিলাক তেনেহ'লে ই ইষ্টৰ ফালে শ্লপী আকাৰৰ বা এঢলীয়া হোৱাৰ বাবে মেইনলি এই ইয়াত পৰা পানীখিনি ইয়াৰ ফালে নামি আহে নদী আকাৰে, গতিকে এই যোনটো কনচিকুৱেণ্ট ৰিভাৰ্ছ সেইটো মেইনলি টপ'গ্ৰাফিৰ ওপৰত ডিপেণ্ড কৰি পিনেহে ফ্ল' কৰে, গতিকে যোনফালে শ্লপ হ'ব সেইফালে ই বৈ যাব। গতিকে আমি কনচিকুৱেণ্ট ৰিভাৰ কওঁ পেনিনচুলাৰ ৰিভাৰবিলাকক আৰু এণ্টিচিডেণ্ট ৰিভাৰ কওঁ আমি হিমালয়ান ৰিভাৰবিলাকক। তাৰপিছত নেক্সট যি আছে হিমালয়ান ৰিভাৰ্ছ আৰু দ্য পেৰেনিয়েল ইন নেচাৰ অৰ ৱাটাৰ ফ্ল' থ্ৰু আউট দ্য ইয়াৰ বাট দ্য পেনিনচুলাৰ ৰিভাৰ্ছ আৰু দ্য ছিজনেল ইন নেচাৰ এণ্ড ৰিচিভ ৱাটাৰ অনলি ফ্ৰম ৰেইনফল, গতিকে ইয়াত দিয়া আছে পেৰেনিয়েল মানে কি গোটেই ইয়াৰটোৱে ই ফ্ল' কৰি থাকে, গতিকে গোটেই ইয়াৰটো নদীবিলাকত পানী থাকে কাৰণ ইয়াৰ পানীৰ চ'ৰ্চ যোনটো ইয়াৰ ই নদীখনে য'ৰ পৰা পানী পায় সেইটো মেইনলি বৰফৰ পৰা পায়, গতিকে গোটেই বছৰটোৱে বৰফবিলাক গলি গলি এই ৰিভাৰবিলাকত পানীৰ যোগান ধৰি থাকে, গতিকে আমাৰ যোনটো পেৰেনিয়েল ৰিভাৰ হয় সেইবিলাক হিমালয়ান ৰিভাৰ্ছবিলাক সাধাৰণতে পেৰেনিয়েল হয়, সেইবাবে ই গোটেই বছৰটোৱে ফ্ল' কৰি থাকে, আমি গংগা ব্ৰহ্মপুত্ৰ এইবিলাকত গোটেই বছৰটোৱে পানী দেখা পাওঁ। কিন্তু পেনিনচুলাৰ ৰিভাৰবিলাক ছিজনেল হয়, যেতিয়া মনচুনৰ ৰেইনফল হয় গতিকে যেতিয়া বেছিকৈ বৰষুণ হয় তেতিয়াহে এই পেনিনচুলাৰৰ ৰিভাৰবিলাক পেনিনচুলাৰ ৰিজনটোৰ আমাৰ ভাৰতবৰ্ষৰ এই ৰিজনটোৰ নদীবিলাকৰ পানীৰ মেইন চ'ৰ্চটো হ'ল বৰষুণ, যেতিয়া ই বৰষুণ পৰিব তেতিয়া এই নদীবিলাক খুব ক্ষিপ্ৰগতিত ফ্ল' কৰিব আৰু যেতিয়া ড্ৰাই ছিজন হ'ব তেতিয়াহ'লে এই নদীৰ পানীবিলাক খুব বেছি শুকাই যায় বা পানী নোহোৱা হৈ যায় বা ইয়াৰ হ্ৰদ কোনো ধৰণৰ নোহোৱা হৈ যায়, গতিকে আমি হিমালয়ান ৰিভাৰ্ছ আৰু পেনিনচুলাৰ ৰিভাৰ্ছৰ এটা মেজৰ ডিফাৰেঞ্চ পালোঁ যে হিমালয়ান ৰিভাৰবিলাক পেৰেনিয়েল ইন নেচাৰ বা ৱাটাৰ ফ্ল'জ থ্ৰু আউট দ্য ইয়াৰ, গতিকে গোটেই বছৰটোত পানী ইয়াত বৈ থাকে, কিন্তু পেনিনচুলাৰ ৰিভাৰ্ছবিলাক ছিজনেল ইন নেচাৰ বা ৰিচিভ ৱাটাৰ ফ্ৰম অনলি ৰেইনফল, গতিকে অকল বৰষুণৰ পৰাহে ই পানীৰ যোগান পায়। নেক্সট আছে হিমালয়ান ৰিভাৰ্ছ আৰু ষ্টিল ইন দিয়াৰ ইউথফুল ষ্টেজ, গতিকে হিমালয়ান যিবিলাক ৰিভাৰ আছে সেইবিলাক এতিয়াও ইউথফুল ষ্টেজতেই আছে, কিন্তু আমাৰ যোনটো পেনিনচুলাৰ এৰিয়াৰ ৰিভাৰ আছে সেয়ে তেওঁলোকে অলৰেডি ৰিচ দেয়াৰ মেচিউৰিটি ষ্টেজ, গতিকে পেনিনচুলাৰ আমাৰ ভাৰতবৰ্ষৰ এই পেনিনচুলাৰ ৰিজনটোৰ আমাৰ নদীবিলাক অলৰেডি মেচিউৰিটি ষ্টেজ তেওঁলোকে পাইছে, কিন্তু আমাৰ এই হিমালয়ান ৰিজনৰ নদীবিলাকে কিন্তু এতিয়াও ইউথফুল ষ্টেজত আছে, গতিকে এইটো এটা মেজৰ ডিফাৰেঞ্চ। তাৰপাছত নেক্সট দিয়া আছে হিমালয়ান ৰিভাৰ্ছ ফ্ৰম মিয়াণ্ডাৰ্ছ বাট দ্য পেনিনচুলাৰ ৰিভাৰ্ছ হেভ লিটিল স্ক'প ফৰ মিয়াণ্ডাৰ ফৰ্মেশ্যন, গতিকে মিয়াণ্ডাৰ ফৰ্মেশ্যন আমি কাক কওঁ, যেতিয়া নদী এখনে এনেকৈ তেৰা বেৰাকৈ বৈ আহিব তেতিয়াহ'লে আমি ইয়াক মিয়াণ্ডাৰিং ফৰ্ম বুলি কওঁ, গতিকে ইয়াক আমি মিয়াণ্ডাৰিং ফৰ্ম বুলি কওঁ, গতিকে নদীখন যিমানেই দীঘলীয়া হ'ব বা ইয়াৰ পানীৰ গতি যিমানেই বেছি হ'ব বা পানীৰ ইয়াৰ ভলিউম যিমানেই বেছি হ'ব বা ইয়াৰ গোটেই বছৰটো যেতিয়া পানী থাকিব তেতিয়া ৰিভাৰ এখনে আৰু ই টপ'গ্ৰাফিৰ ওপৰত ডিপেণ্ড কৰি এনেধৰণৰ ষ্ট্ৰাকচাৰ নিৰ্মাণ কৰিব বা ৰিভাৰ এখন এনেধৰণে বৈ যাব এনেকুৱা টেৰাটেৰিকৈ, তেতিয়া ই মিয়াণ্ডাৰ ফৰ্ম কৰা বুলি কওঁ। কিন্তু আমাৰ যোনটো আমাৰ হিমালয়ান ৰিভাৰ্ছবিলাকে এনেধৰণে মিয়াণ্ডাৰিং ফৰ্মত বেছিকৈ ফ্ল' কৰে, ই টেৰা বেৰা হৈ বেছিকৈ ফ্ল' কৰে বা এনেধৰণে ফ্ল' কৰে, গতিকে কিন্তু আমাৰ যোনটো পেনিনচুলাৰ ৰিভাৰ্ছ আছে পেনিনচুলাৰ এৰিয়া আমাৰ ভাৰতবৰ্ষৰ যোনটো এই পেনিনচুলাৰ এৰিয়া ৰিভাৰবিলাক আছে সেইবিলাক বেছিকৈ মিয়াণ্ডাৰ ফৰ্ম কৰিব পৰা তেওঁলোকৰ কেপাচিটি নাই, সেইবাবে আমাৰ যোনটো অকল
কেইটামান ভাজৰ থ্ৰু দিয়ে ফ্ল' কৰে বা কেতিয়াবা ষ্ট্ৰেইট ফ্ল' কৰে। গতিকে ইয়াত দিয়া আছে যে হিমালয়ান ৰিভাৰ্ছবিলাকে মিয়াণ্ডাৰিং ফৰ্মত ফ্ল' কৰে, কিন্তু আমাৰ যোনটো পেনিনচুলাৰ ৰিভাৰ্ছ হয় সেইবিলাকৰ লিটিল স্ক'প ফৰ মিয়াণ্ডাৰ ফৰ্মেশ্যন। গতিকে মিয়াণ্ডাৰ ফৰ্মেশ্যনৰ বাবে খুব বেছি স্ক'প নাই। গতিকে আমি এবাৰ ৰিভাইজ এটা কৰি লওঁ। আমি আলোচনা কৰি আছিলোঁ ডিফাৰেঞ্চ বিটুইন হিমালয়ান ৰিভাৰ্ছ এণ্ড পেনিনচুলাৰ ৰিভাৰ। গতিকে আমি ভাৰতবৰ্ষৰ যদি এইখন মেপ বুলি ধৰি লওঁ, তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে এই ৰিজনটো আমি হিমালয়ান ৰিভাৰ্ছবিলাক এই ৰিজনটোত ষ্টাডি কৰোঁ আৰু ভাৰতবৰ্ষৰ এই ৰিজনটোক আমি পেনিনচুলাৰ ৰিভাৰবিলাক ষ্টাডি কৰোঁ। গতিকে ইয়াৰ পেনিনচুলাৰ আৰু হিমালয়ান ৰিভাৰ্ছবিলাকৰ ডিফাৰেঞ্চ দিয়া আছে যে হিমালয়ান ৰিভাৰ্ছ হেভ লাৰ্জ বেচিন আৰু কেটচমেণ্ট এৰিয়াছ, বাট দ্য পেনিনচুলাৰ ৰিভাৰ্ছ পেনিনচুলাৰ ৰিভাৰৰ বেচিন আৰু কেটচমেণ্ট এৰিয়াবিলাক স্মল হয়। নেক্সট আছে হিমালয়ান ৰিভাৰ্ছ আৰু এক্সাম্পলছ অফ এণ্টিচিডেণ্ট। গতিকে হিমালয়ান ৰিভাৰবিলাক হিমালয়ান ফৰ্ম হোৱাৰ আগৰে পৰাই উপস্থিত আছিলে, কিন্তু পেনিনচুলাৰ ৰিভাৰবিলাক কনচিকুৱেণ্ট ইয়াৰ টপগ্ৰাফিৰ ওপৰত ডিপেণ্ড কৰিহে ফ্ল' কৰে। তাৰপাছত ইয়াত দিয়া আছে হিমালয়ান ৰিভাৰ্ছ আৰু পেৰিনিয়েল ইন নেচাৰ। গতিকে গোটেই বছৰটোতে পানী থাকে, কিন্তু পেনিনচুলাৰ ৰিভাৰ্ছ আৰু ছিজনেল ইন নেচাৰ বা ৰিচিভ ৱাটাৰ ফ্ৰম অনলি ৱাটাৰ ৰেইনফল। গতিকে বৰষুণৰ পৰাহে ই পানীৰ চ'ৰ্চটো পায়। নেক্সট দিয়া আছে হিমালয়ান ৰিভাৰ্ছ আৰু ষ্টিল ইণ্ডিয়াৰ ইউথফুল ষ্টেজ। গতিকে হিমালয়ান ৰিভাৰ্ছবিলাক এতিয়া ইউথফুল ষ্টেজত আছে, কিন্তু আমাৰ পেনিনচুলাৰ ৰিভাৰবিলাক অলৰেডি মেচিয়'ৰ ষ্টেজ তেওঁলোকে পাইছে। তাৰপাছত হিমালয়ান ৰিভাৰ্ছবিলাক মিয়াণ্ডাৰ ফৰ্মেশ্যন বেছিকৈ ফৰ্ম কৰে, কিন্তু আমাৰ পেনিনচুলাৰ ৰিভাৰবিলাকৰ মিয়াণ্ডাৰ ফৰ্মেশ্যনৰ স্ক'প খুব বেছি নাই বা কম। গতিকে ভিডিঅ'টো খুব বেছি ইনফৰ্মেটিভ আছিল, ভেৰি ভেৰি ইম্পৰ্টেণ্ট টপিক আমাৰ ডিফাৰেঞ্চ বিটুইন হিমালয়ান ৰিভাৰ ছিষ্টেম আৰু পেনিনচুলাৰ ৰিভাৰ ছিষ্টেম। আকৌ আমি আগতে আলোচনা কৰিছিলোঁ ডিফাৰেঞ্চ বিটুইন আমাৰ ইষ্টাৰ্ণ কষ্টেল প্লেইন আৰু ৱেষ্টাৰ্ণ কষ্টেল প্লেইন আমি আলোচনা কৰিছিলোঁ। আমি বিভিন্ন ধৰণৰ ডিফাৰেঞ্চবিলাক আলোচনা কৰিছোঁ। গতিকে এই ডিফাৰেঞ্চখিনি আমি জনাৰ লগে লগে আমাৰ কনচেপ্টবিলাক খুব বেছি ভালদৰে ক্লিয়াৰ হয়। গতিকে থেংকছ ফৰ ৱাচিং, ভিডিঅ'টো ইনফৰ্মেটিভ আছিলে। যদি চাই যদি আপোনালোকে কিছু নতুন ইনফৰ্মেশ্যন পাবলৈ সক্ষম হৈছে, তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে থেংকছ ফৰ ৱাচিং।